নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 10 জুনৰ এডিটোৰিয়েল কেইটা ইয়াতে সোৰ্সেছ দিয়া আছে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে দ্য মেনি ফেচেছ অফ মডিনমিক্স এতিয়া এই আৰ্টিকেলটোত অথৰগৰাকী এক্সপ্লেইন কৰিছে কি ধৰণে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ইকনমিক ষ্ট্ৰেটেজিটো বিষয়ে তেওঁ কৈছে আৰু ইভেন কেতিয়াবা আমি তাকে মডিনমিক্স বুলিও কওঁ ই ইভলভ হৈছে লাষ্ট 12 ইয়াৰ্ছৰ পৰা বেলেন্স কৰিছে ইকনমিক ৰিফৰ্ম পলিটিকেল ৰিয়েলিটিৰ লগত এতিয়া এই কথাষাৰ কোনে এই অথৰগৰাকীয়ে উল্লেখ কৰিছে এতিয়া ইকনমিক পাৰফৰমেন্সটো যদি চাওঁ ইণ্ডিয়াৰ ইকনমি এতিয়া ওৱান অফ দ্য ফাষ্টেষ্ট গ্ৰয়িং মেজৰ ইকনমি হয় জিডিপি গ্ৰোথ প্ৰজেক্ট কৰা হৈছে 7.7% ইন 2026-2026 যদিও চেলেঞ্জেছ আছে আমি চেলেঞ্জেছ ফেচ কৰি আহিছো COVID-19 পেণ্ডেমিক গলৱান ক্লাছ ইউক্ৰেইন ৱাৰ গ্লোবেল ট্ৰেড টেনশ্যন ডিসৰাপশ্যন ইন ৱেষ্ট এছিয়া ইণ্ডিয়াই তথাপিও কিন্তু মেইনটেইন কৰিছে ষ্ট্ৰং গ্ৰোথ এতিয়া ৰিফৰ্মাৰৰ পৰা ৱেলফেয়াৰ অৰিয়েণ্টেড লিডাৰ বুলি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অথৰগৰাকীয়ে মেনশ্যন কৰিছে যেতিয়া মোদী ডাঙৰীয়া প্ৰথম পাৱাৰলৈ আহিছিল 2014 চনত তেওঁ ফ'কাছ কিহৰ ওপৰত কৰিছিল ৰিফৰ্মৰ ওপৰত যেনেকৈ ৰিডিউচ কৰিব চেষ্টা কৰিছিল সাবসিডিজ আৰু ৱেলফেয়াৰ ডিপেন্ডেন্সৰ কথাষাৰ ইন্ট্ৰডিউচ কৰিছিল ইনসলভেন্সি এণ্ড বেংক্ৰাপচি কোড ক্লিন কৰিছিল বেংকৰ বেলেন্স শ্বীট যেহেতু তেতিয়া আমি কি টুইন বেলেন্স শ্বীটৰ ক্ৰাইচিছ দেখিছিলো ইনভেষ্ট কৰিছিল হেভিলি ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ ৰোডছ এয়াৰপৰ্টছ ৰেলৱে ডিজিটেল নেটৱৰ্কৰ এনেকুৱা ধৰণৰ যে ৰিফৰ্ম হয় এইম কৰা গৈছিল ইণ্ডিয়াৰ ইকনমিটো এফিচিয়েণ্ট কৰিবৰ কাৰণে আৰু বিজনেছ ফ্ৰেণ্ডলি কৰিবৰ কাৰণে তথাপিতো পলিটিকেল ছেটবেক আৰু ইলেক্টৰেল ৰিয়েলিটি যে গভৰ্ণমেণ্টক এডপ্ট কৰিবৰ কাৰণে মজবুৰ কৰালে ষ্ট্ৰংগাৰ ৱেলফেয়াৰ এপ্ৰ'চক তাৰ পাছতে আমি কি দেখিলো আফটাৰ 2019 আমি দেখিলো ৰাইজ অফ ৱেলফেয়াৰ মেজাৰমেণ্ট গভৰ্ণমেণ্টে এক্সপাণ্ড কৰিলে ৱেলফেয়াৰ প্ৰগ্ৰেমছ যেনেকৈ PM কিষাণ সন্মান নিধি ফ্ৰী ফুড গ্ৰেইন ডিষ্ট্ৰিবিউচন বেছিকৈ কৰা হ'ল আদাৰ ছ'চিয়েল ছাপৰ্ট স্কিম লঞ্চ কৰিলে এই মেজাৰ্ছ বিলাকে হেল্প কৰিলে মেইনটেইন কৰিবৰ কাৰণে পলিটিকেল ছাপৰ্ট আৰু প্ৰভাইড কৰিলে ৰিলিফ কাক ভালনাৰেবল ছেকশ্যনসকলক যি ছ'চাইটিত আছে স্পেচিয়েলি ডিউৰিং আৰু আফটাৰ পেণ্ডেমিক এতিয়া বেলেন্সিং ৰিফৰ্ম আৰু পলিটিক্সৰ কথাও অথৰগৰাকীয়ে উল্লেখ কৰিছে আৰ্গু কৰিছে যে মোদী ডাঙৰীয়া গ্ৰেজুৱেলি শ্বিফ্ট কৰিছে পাৰ্চুইং লাৰ্জ ডিছৰাপটিভ ৰিফৰ্মটো ফ'কাছড অন ইনক্ৰিমেণ্টেল ৰিফৰ্মলৈ যিটো নেকি পলিটিকেলি একচেপ্টেবল হয় এক্সাম্পল ইয়াতে তেওঁ মেনশ্যন কৰিছে যেনেকৈ লেবাৰ ল ৰিফৰ্ম প্ৰডাকশ্যন লিংক ইনিচিয়েটিভ স্কিম মেনুফেকচাৰিং বুষ্ট কৰিবৰ কাৰণে এফৰ্টছ টু ইম্প্ৰুভ ইজ অফ ডুইং বিজনেছৰ কাৰণে এনকাৰেজ ডিজিটেলাইজেশ্যন আৰু ফৰ্মেলাইজেশ্যন অফ দ্য ইকনমি গ্ৰোথ থ্ৰু নিউ ইকনমি ছেক্টৰ্ছত মেজৰ এচিভমেণ্টত হাইলাইট কৰা দেখা গৈছে গ্ৰোথ অফ ষ্টাৰ্টআপ আৰু এণ্টাৰপ্ৰিনাৰশ্বিপ ইনফৰমেশ্যন টেকনলজি ডিজিটেল চাৰ্ভিচেছ ই-কমাৰ্চ এণ্ড প্লেটফৰ্ম বেছড বিজনেছেছ লজিষ্টিক এণ্ড ৰিটেইল ছেক্টৰ্ছ কোম্পানীজ আৰু প্লেটফৰ্মবিলাক যেনেকৈ ফুড ডেলিভাৰী ৰাইড হেইলিং অনলাইন কমাৰ্চ ক্ৰিয়েট কৰিছে এমপ্লয়মেণ্ট অপৰচুনিটি আৰু ছাপোৰ্ট কৰিছে ইকনমিক গ্ৰোথক লগতে অথৰগৰাকী কেইটামান চেলেঞ্জেছৰ কথাও কৈছে যে মেনুফেকচাৰিং কিন্তু ৰেপিডলি গ্ৰ' হোৱা নাই যেনেকুৱা এক্সপেক্টেশ্যন আছিল গভৰ্ণমেণ্টৰ এমপ্লয়মেণ্ট অপৰচুনিটি ডিক্লাইন হৈ আহিছে বহুতো জবছ ক্ৰিয়েট কৰা হৈছে ইনফৰ্মেলত আৰু ছেল্ফ এমপ্লয়মেণ্ট ছেক্টৰছত ৰেডাৰ চেলাৰিড এমপ্লয়মেণ্ট some reforms remain unfinished due to political constraint গতিকে তেওঁ কনক্লুজনত তেওঁ কৈছে যে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে মডিনমিক্স নেডাৰ পিয়ৰলি ৰিফৰ্মিষ্ট হয় নৰ পিয়ৰলি ৱেলফেয়াৰ ডিভেন হয় ইনষ্টিড এটা ব্লেণ্ড হয় ইকনমিক ৰিফৰ্মৰ ৱেলফেয়াৰ ছাপৰ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ আৰু পলিটিকেল প্ৰেগমেণ্টিজমৰ বুলি অথৰগৰাকীয়ে এই আৰ্টিকেলটোত মেইনলি কৈছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দিয়া থাকে যিটো কিন্তু সময়ৰ অভাৱৰ বলত আমি যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ যেনেকৈ জিডিপি এণ্ড কোৱাৰ্টাৰলি গ্ৰোথ জিডিপি মানে কি টোটেল মাৰ্কেট ভ্যালু অফ অল ফাইনেল গুডছ এণ্ড প্ৰডাক্টছ বা সাৰ্ভিস উইদিন এ কান্ট্ৰিজ বৰ্ডাৰ
স্পেচিফিক সময়ত ইনচলভেন্সি এণ্ড বেংক্ৰাপচি কোড 2016 চনত আনিছিল লেণ্ডমাৰ্ক লিগেল ফ্ৰেমৱৰ্ক হয় য'ত নেকি কনচলিডেট কৰিছিল যি এক্সিষ্টিং লজ আছিল ক্ৰিয়েট কৰিবৰ কাৰণে টাইম বাউণ্ড প্ৰচেছ ফৰ ৰিজলভিং ইনচলভেন্সি এমাং কৰ্পৰেট ডেপ্টৰ্ছ পাৰ্টনাৰশ্বিপ ফাৰ্মছ আৰু ইণ্ডিভিজুৱেলছসকলৰ প্ৰডাকশ্যন লিংক ইনচেণ্টিভ স্কিম হয় ছাপ্লাই চাইড ফিজিকেল পলিচি টুল য'ত নেকি গভৰ্ণমেণ্টে প্ৰভাইড কৰে ফাইনেন্সিয়েল ইনচেণ্টিভ ডমেষ্টিক এণ্ড ফৰেন মেনুফেকচাৰ্ছ বেছড অন ইনক্ৰিমেণ্টেল চেলছ অফ প্ৰডাক্ট যিমান বেছি প্ৰডাক্ট চেলছ কৰিব পাৰিব তাৰ ওপৰত PIL স্কিম দিয়ে জেম ট্ৰিনিটি ষ্ট্ৰাকচাৰেল গভৰ্নেন্স টুল হয় য'ত লিংক কৰা যায় ইউনিভাৰ্চেল বেংক একাউণ্ট প্ৰধানমন্ত্ৰী জনধন যোজনা বায়োমেট্ৰিক আইডেণ্টিফিকেশ্যন মোবাইল কানেক্টিভিটি এতিয়া যিহেতু মই আৰ্টিকলটোত কি আছে কৈছোৱে তথাপিতো আমি এবাৰ চাম যে ট্ৰানজিশ্যন ফ্ৰম মাৰ্কেট আইডিয়লজিমৰ পৰা প্ৰেগমেটিক ষ্টেট ইণ্টাৰভেনশ্যন ইনিচিয়েলি পলিচি প্ৰকিউৰমেণ্ট কিহৰ ওপৰত আছিল ষ্ট্ৰংলি ফেভাৰ কৰিছিল ক্লাছিকেল লিবাৰেল কনচেপ্ট মিনিমাম গভৰ্নেন্স মেক্সিমাম গভৰ্নেন্স মিনিমাম গভৰ্ণমেণ্ট মেক্সিমাম গভৰ্নেন্স আৰু ষ্ট্ৰাকচাৰেল ডিছএডভান্সমেণ্ট তথা হাউএভাৰ কিন্তু প্ৰেক্টিকেল ইকনমিক ৰিয়েলিটিৰে ৰিকুৱায়াৰ কৰে এটা সুইফট পাইভট ৰেডাৰ দেন পাৰ্চুইং wholesale privatization state booked on an active role as an economic anchor it evident কৰে যে strategic choice rebuild কৰে state owned banks through massive public equity injections delayed a privatization of key public sector undertakings it the resulting policy mix combines supply side economic support with well targeted technology driven social welfare program এতিয়া বেলেন্স শ্বীট ৰিষ্ট্ৰাকচাৰিং আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ফ'কাছত কি কৈছে মেজৰ ষ্ট্ৰাকচাৰেল এচিভমেণ্টে হৈছে ক্লিন আপ কৰা টুইন বেলেন্স শ্বীট ক্ৰাইচিছটো এনফৰ্চমেণ্টত ইউজ কৰিছিলে ষ্ট্ৰিক্ট লিগেল টুলছ IBC শ্বিফ্ট কৰিলে ক্ৰেডিট কালচাৰটো পাব্লিক ইনভেষ্টমেণ্টত গভৰ্ণমেণ্টে লিভাৰেজ কৰিলে হেল্ডিয়াৰ ফাইনেন্সিয়েল কোৰ লঞ্চ কৰিলে আনপ্ৰেচিডেণ্টেড কেপিটেল এক্সপেণ্ডিচাৰ হেভি ইনফ্ৰাষ্ট্ৰাকচাৰ পুছ দেখিলো fiscal conservatism as a shock observer during major global crisis যেনেকৈ pandemic subsequent geopolitical conflict fiscal policy remained remarkably disciplined যেতিয়া বহুতো advanced আৰু developing economy choose কৰিলে heavily expand unconditional cash transfer যিটোৱে often trigger কৰিলে inflation policy maker focused on targeted relief prioritizing direct আৰু supply side assistance credit guarantee for vulnerable small business targeted green distribution India protect কৰিলে নিজৰ fiscal balance sheet টো core আৰু লগতে এটা restrain কৰিলে kept national finances stable কৰিবৰ কাৰণে left country well positioned for solid post crisis growth এতিয়া ইয়াৰ হিষ্টৰিকেল ইছ্যুটোলৈ যদি আমি আহোঁ 47ৰ পৰা 1971 লৈকে ছ'চিয়েলিষ্ট কামাণ্ড আছিল সকলোৱে আমি জানো ইণ্ডিয়া এডপ্ট কৰিছিলে ষ্টেট লেড ইম্পৰ্ট ছাবষ্টিটিউশ্যন মডেল এটা মহালানবিছ ষ্ট্ৰেটেজি ফ'ল' কৰিছিলে 91ৰ পৰা মাৰ্কেট লিবাৰেলাইজেশ্যন হ'ল মাৰ্কেট ডি লাইচেঞ্চিং ইণ্টিগ্ৰেশ্যন এইবোৰ হ'ল 1991ৰ পাছৰ পৰা ৰিফৰ্ম কৰিলে ডিছমেণ্টেল অল্ড ৰেগুলেটৰী ৰিজিমটো ষ্টেটে অপেন আপ কৰিলে কোৰ ছেক্টৰছবিলাক প্ৰাইভেট কেপিটেলৰ কাৰণে 2004 পৰা 14 ভিতৰত ৰাইট বেষ্ট ৱেলফেয়াৰ প্ৰগ্ৰেম দেখিলো মনৰেগা দেখিলো ৰাইট টু এডুকেশ্যন এক্ট আহিলে নেশ্যনেল ফুড ছিকিউৰিটি এক্ট আনিলে ক্ৰিয়েট কৰিলে লিগেল ছেফটি নেটছ ভালনাৰেবল পপুলেশ্যনৰ কাৰণে 14ৰ পৰা 26 লৈকে নিউ প্ৰেগমেটিক হাইব্ৰিড মডেল দেখিলো এতিয়া 14ৰ পৰা 19 লৈকে ফ'কাছ কৰিলে চেণ্টাৰ্ড অন ডিপ ষ্ট্ৰাকচাৰেল আৰু ফাইনেন্সিয়েল ক্লিন আপত আৰু 19ৰ পৰা 26 লৈকে ৰেছপন্স টু সেভিয়াৰ গ্লোবেল ডিছৰাপশ্যন ইনক্লুডিং পেণ্ডেমিক ছাপ্লাই শ্বক শ্বিফটিং ট্ৰেড টাৰিফ ৰিজনেল কনফ্লিক্ট ছাপ্লাই পলিচি ফ্ৰেমৱৰ্ক ইভল্ভ হ'ল হাইলি প্ৰেগমেটিক ষ্ট্ৰেটেজিলৈ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ মুভিং বিয়ণ্ড এংলো আমেৰিকান ইকনমিক মডেল ইভলিউশ্যন অফ ইণ্ডিয়ান যিটো পলিচি হয় শ্ব' কৰে ষ্টেণ্ডাৰ্ড ৱেষ্টাৰ্ণ ইকনমিক মডেলটো যেনেকৈ থাটছেৰিজম ৰেগানিজমৰ cannot be cleanly applied to a developing nation with deep structural inequality এতিয়া আমি structural inequality আছিল ইণ্ডিয়াত যেতিয়া আৰ্লি পলিচি ষ্টেটমেণ্ট যিকেইটা মোদীজীৰ আছিল হিণ্ট কৰে মিনিমাল ষ্টেট ৰোলটো আৰু এগ্ৰেছিভ প্ৰাইভেটাইজেশ্যন প্ৰথমে আমি দেখিছিলো প্ৰেক্টিকেল গভৰ্নেন্স ৰিভিল কিন্তু প্ৰেক্টিকেল গভৰ্নেন্সে কি ৰিভিল কৰিলে ষ্টেট কেনট চিম্পলি ষ্টেপ আৱে ফ্ৰম ইকনমিক ৰেছপনচিবিলিটিজ আল্টিমেটলি ৱেলফেয়াৰিজমলৈ যাব লগা হ'ল ৱেলফেয়াৰিজমলৈ In a country with large vulnerable population, state must act কৰিব লাগিব both essential economic engine হিচাপে reliable insurer of last resort হিচাপে এইটো কি realization দিয়ে drop the
pivot towards hybrid model য'ত নেকি market drives growth but the state builds the foundational infrastructure and manages strategic asset. ইয়াত মাল্টি ডাইমেনশ্যনেল এনালাইচিছত আমি যদি ছ'চিয়েল ডাইমেনশ্যনত চাওঁ তেন্তে দেখিম যে টেকনলজি ড্ৰিভেন ৱেলফেয়াৰ ডিষ্ট্ৰিবিউশ্যন ফাণ্ডামেণ্টেলি ট্ৰান্সফৰ্ম কৰে আৰু ছ'চিয়েল ছেফটি নেট এটা দিয়ে গভৰ্নেন্সৰ এচিষ্টেঞ্চৰ ৰিচ কৰে ডেষ্টিনেশ্যন উইথ মিনিমাল লিকেজ কম হয় ডেলিভাৰিং কুকিং গেছ হাউচিং ছাবচিডিজ ক্লিন ৱাটাৰ কানেকশ্যন চিগনিফিকেণ্টলি এইবিলাকে ইম্প্ৰুভ কৰিছে লিভিং ষ্টেণ্ডাৰ্ডছ অফ দ্য মষ্ট ভালনাৰেবল পিপল পলিটিকেল ডাইমেনশ্যনত হাইলি ছাকচেছফুল এছপেক্ট অফ মডাৰ্ণ পলিটিকেল ষ্ট্ৰেটেজিয়ে ক্ৰিয়েট কৰে ডিষ্টিং বেনিফিচিয়াৰী ক্লাছ এটা লাভাৰ্থিছ এতিয়া লিগেল আৰু ডাইমেনশ্যনত যদি চাওঁ ৰেগুলেটৰী ফ্ৰণ্টত লেণ্ডমাৰ্ক লছ লাইক IBC অপাৰেশ্যনেলাইজেশ্যন অফ বেনামী ট্ৰানজাকশ্যন প্ৰহিবিশ্যন এক্ট ফাণ্ডামেণ্টেলি ষ্ট্ৰেংথেন কৰে কৰ্পৰেট একাউণ্টেবিলিটি internationally যদি চাওঁ in an era of defined by pragmatic global supply chain aggressive trade of critical mineral source monopolies India has taken a highly pragmatic stance on world stage economic dimension macroeconomic perspective যদি চাওঁ country খনে achieve কৰিছে impressive combination of strong GDP আৰু লগতে discipline fiscal management এটা linkages NCERT UPSC syllabus way forward upgrade কৰিব লাগিব skill অট'মেশ্যন ড্ৰিভেন ইকনমি কাৰণে যেনেকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু অট'মেটেড চিষ্টেমে ৰিশ্বেপ কৰে ট্ৰেডিশ্যনেল জব ৰোল নেশ্যনেল স্কিল আৰ্কিটেকচাৰক এতিয়া কি লাগে ইমিডিয়েট অভাৰহল এডুকেশ্যনেল ভকেশ্যনেল ফ্ৰেমৱৰ্ক শ্বিফ্ট কৰিব লাগে ৰুটিন ল' স্কিল ট্ৰেইনিঙৰ পৰা ফ'কাছ কৰিব লাগে হেভিলি টেকনিকেল এডাপ্টেবিলিটি ডেটা হেণ্ডলিঙত ছাপৰ্ট কৰিব লাগে এনাৰ্জাইজিং দ্য MSME ইক'চিষ্টেম চিম্প্লিফাইং কৰিব লাগিব আমাৰ ৰুল ৰেগুলেশ্যনবিলাক এনহেঞ্চ কৰিব লাগিব ক্ৰেডিটটো যাতে বেছিকৈ পায় এক্সেছ বেছি হয় ডেভেলপ কৰিব লাগিব অপেন ডিচেন্ট্ৰেলাইজ এগ্ৰ বিজনেছ নেটৱৰ্ক যাতে এগ্ৰিকালচাৰটো ইণ্ডাষ্ট্ৰী লৈ ৰূপান্তৰিত হয় ক্ৰাউডিং ইন প্ৰাইভেট কৰ্পৰেট কেপিটেল ইয়াতে PYQ দি আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে হোৱাই RBI শুড চেল চাম গ'ল্ড এতিয়া এই আৰ্টিকলটোত আৰ্গু কৰিছে 18 গৰাকীয়ে যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই হেজিটেট কৰিব নালাগে চেল কৰিবৰ কাৰণে এটা পৰ্চন যি নেকি গোল্ড ৰিজাৰ্ভ হিচাপে তেওঁলোকে ৰাখিছে যদি দৰকাৰ হয় এইটো চেল কৰিব লাগে বুলি কৈছে হেজিটেট কৰিব নালাগে জাষ্ট কেনেকৈ এজ এন ইছ্যু ইউজেছ ইটছ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ টু মেনেজ ইকনমিক চেলেঞ্জৰ কাৰণে এতিয়া ব্লুমবাৰ্গৰ এটা ৰিপৰ্ট আহিছিল য'ত নেকি ক্লেইম কৰিছিল RBI বিকি দিলে $12 বিলিয়ন ৱৰ্থ অফ গোল্ড মে 2026 তাৰপিছতে দেখিছিলে যে বহুতে ক্ৰিটিচাইজ কৰিছে এইটো লৈ বহুত বেছি এটা ডাঙৰ নিউজ হৈ গৈছে RBI কি কৰিব লগা হৈছে ক্লিয়াৰিফিকেশ্যন দিব লগা হৈছে কিন্তু RBI ডিনাই কৰিলে ক্লিয়াৰিফাই কৰিলে যে গোল্ড হোল্ডিং একেই হৈ আছে কন্ট্ৰভাৰ্সি ৰিভিল কি কৰিলে কমন বিলিভ এটা যে আছে ইণ্ডিয়াৰ মানুহৰ মনত এতিয়াও যে গোল্ড যদি চেল কৰা যায় সাইন অফ ইকনমিক উইকনেছ হয় বুলি সিমিলাৰ টু কনচাৰ্নছ ৰেজ ডিউৰিং ইণ্ডিয়াছ যি 1991 বেলেন্স অফ পেমেন্ট ক্ৰাইচিছৰ সময়ত যিহেতু দেখিছিল গতিকে এটা কথা এতিয়াও আছে যে ইকনমিক উইকনেছ হলে গোল্ড বিকে 18 গৰাকীয়ে গতিকে বিলিভ কৰে যে এই পাৰসেপশ্যনটো মিছপ্লেচ হৈছে কাৰণ গোল্ড সিম্পলি এটা ৰিজাৰ্ভ এছেট হয় যেনেকৈ ফৰেন কাৰেন্সি হয় গোল্ডো সেই একেই গতিকে বিকিলে ইমান হাল্লা গুল্লা কৰিব নালাগে বুলি 18 গৰাকীয়ে কৈছে এতিয়া গ্ৰ' হৈছে RBI যিহেতু গোল্ড ৰিজাৰ্ভটো গোল্ড হোল্ডিং ইনক্ৰিজ হৈছে 2018 চনত 560 টন আছিল লাহেকৈ 650 টন হ'ল 2020ত আৰু 880 টন এপ্ৰক্সিমেটলি 2026ত হ'ল গতিকে RBI পাৰচেজ কৰিছে লাৰ্জ কোৱান্টিটি অফ গোল্ড বিটুইন 2018 পৰা 25 লৈকে যিটোৱে ডাইভাৰ্সিফাই কৰিবৰ কাৰণে ৰিজাৰ্ভক আৰু যাতে ফৰেন কাৰেন্সিৰ ওপৰত ডিপেন্ডেন্সিটো কমে গতিকে অলপ গোল্ড চেল কৰাটো কোনো ডাঙৰ কথা নহয় বুলি 18 গৰাকীয়ে ইয়াতে কৈছে গোল্ড প্ৰাইচেছ যিহেতু শাৰ্প হৈছে বেছিকৈ বাঢ়ি গৈছে ইয়াৰ্ছ ৰিসেন্ট ইয়াৰ্ছত গতিকে আমি বিকিলে কি পাৰো প্ৰফিট পাব পাৰো গতিকে ভ্যালু অফ RBI গোল্ড ৰিজাৰ্ভো ইনক্ৰিজিং হৈছে ড্ৰামাটিক্যালি যেনেকৈ $21 বিলিয়ন আছিল কেতিয়া 2018 চনত এতিয়া $120 বিলিয়ন হ'লগৈ এতিয়া গোল্ডৰ কিন্তু ভ্যালুটো 2026ত গতিকে গোল্ড নাও ফৰ্ম সাবস্টেন্সিয়েল পাৰ্ট অফ ইণ্ডিয়াছ ৰিজাৰ্ভ RBI সেল কৰিব পাৰে সাম অফ ইট যেতিয়া there is a storage of US dollar in market shortage of US dollar in market যেহেতু হৈ আছে ৰুপিয়ে প্ৰেছাৰ ফিল কৰিছে এনেকুৱা সময়ত আমি কি কৰিব পাৰো যি ৰিজাৰ্ভ হয় গোল্ড যেহেতু ৰিজাৰ্ভ হয় গতিকে গোল্ড আমি সেল কৰিব পাৰো সেই কথা খাৰকে 18 গৰাকী এটা মেনশন কৰিছে গোল্ড ৰিজাৰ্ভ কি হয় ফিজিক্যাল বুলিয়ন মানে গোল্ডক সেন্ট্ৰেল বেংকে হাইলি সিকিউৰড জেগাত লিকুইড ষ্ট'ৰ অফ ভ্যালু যেতিয়া তেওঁলোকে কি ৰিজাৰ্ভ হিচাপে ৰাখে এতিয়া ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ নেশ্যন এখনৰ কম্পজিশন অফ পুল
of foreign institution asset management by central bank. এটা ফৰেক্স ৰিজাৰ্ভত কি ইনক্লুড হৈ থাকে? ফৰেন কাৰেঞ্চি এছেট যেনেকৈ US ডলাৰ, ইউৰো, য়েন, আৰু গোল্ড ৰিজাৰ্ভ থাকে, স্পেচিয়েল ড্ৰয়িং ৰাইটছ থাকে, ইণ্টাৰনেশ্যনেল ৰিজাৰ্ভ এছেটছ ক্ৰিয়েট কোনে কৰে? ইণ্টাৰনেশ্যনেল মানিটাৰী ফাণ্ডে কৰে। ৰিজাৰ্ভ ট্ৰান্সপজিশ্যন ফাউণ্ডেশ্যনেল কোটা হয় কাৰেঞ্চি যে এটা মেম্বাৰ কাণ্ট্ৰিয়ে মাষ্ট প্ৰভাইড টু IMF which can be drawn upon without economic conditionality। যিহেতু মই মেইন আৰ্গুমেণ্টটো কৈছোৱে কি ধৰণে এচিমেট্ৰিক সাইকোলজি আছে গোল মেনেজমেণ্টক লৈ। স্ট্ৰাকচাৰেল ৰিয়েলিটিটো কি হয়? Unlike exporting heavyweight যিটো accumulate কৰে reserve via persistent current account surpluses, কিছুমান ইমাৰ্জিং মাৰ্কেটৰ ইকনমিছে কি কৰে? বিল্ড কৰে তেওঁলোকৰ ডিফেন্সিভ ফৰেন এক্সচেঞ্জ বাফাৰ কিহৰ দ্বাৰা? কেপিটেল একাউণ্ট ডাইনামিক্সৰ দ্বাৰা। এইটো দিছ পুল ইজ ড্ৰিভেন প্ৰাইমেৰিলি বাই ভলেটাইল ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট আৰু কমাৰ্চিয়েল এক্সটেণ্ট। কনচিকুৱেণ্টলি আণ্ডাৰলাইন পুল সদায় কি হয়? ভালনাৰেবল হয় টু এব্ৰাপ্ট কিয়নো কেপিটেল ফ্লাইট হ'ব পাৰে, ডমেষ্টিক কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন হ'ব পাৰে যেতিয়া গ্লোবেল interest rates shift. Using this incoming foreign currency to buy gold as a buffer against excessive local currency appreciation, though it leaves the asset profile weighted towards non-yielding commodities. এতিয়া high cost alternative versus tactical cost liquidation আছে য'ত structural mismatch অকাৰ হ'ব পাৰে আৰু ডলাৰ ডিমাণ্ড significantly outpace কৰিব পাৰে মাৰ্কেটৰ ছাপ্লাইতকৈ। চেণ্ট্ৰেল বেংকে frequently resort to costly interventionist policy maneuver। এইটো ইনক্লুড কৰে bearing partial hedging costs for public sector external borrowing or sweetening interest rates on foreign currency deposits to draw in volatile offshore liquidity. A complex measures carry long-term fiscal liability. In contrast, tactical liquidating a small portion of record high gold reserve offers direct non-inflationary path to clear dollar shortages. গতিকে ডলাৰ যে আমাৰ কমি গৈছে তাক shortages টো ফুলফিল কৰিবৰ কাৰণে বাফাৰ হিচাপে আমি গোল্ডক ইউজ কৰিব পাৰো। সেই কথাষাৰে অথৰগৰাকী আল্টিমেটলি ক'লে। পোষ্ট কলনিয়েল প্ৰটেকশ্যনিষ্ট মাইণ্ডছেট হিষ্টৰিকেলি যদি চাওঁ ডিকেডছ অফ কলনিয়েল ৰিচৰ্চ এক্সট্ৰেকশ্যন দেখিলো ইণ্ডিপেণ্ডেণ্ট পলিচি ফ্ৰেমৱৰ্কে প্ৰায়ৰিটাইজ কৰিলে কেপিটেল কনজাৰ্ভেশ্যন ইণ্টেন্স কেপিটেল কনজাৰ্ভেশ্যন গোল্ডক কেনেকুৱা হিচাপে viewed not merely as standard financial tool but as an irreplaceable symbol of economic self-reliance. 1991 balance of payment trauma হল watershed movement আছিল during summer 1991 on severe external payment crisis হল due to spiking crude oil price আৰু তেতিয়া কি হল লিবাৰেলাইজেশ্যন বা প্ৰাইভেটাইজেশ্যন মুভমেণ্টটো ষ্টাৰ্ট হল এইটো প্ৰিভেন্ট কৰিব কাৰণে যি 1991 বেলেঞ্চ অফ পেমেন্ট ক্ৰাইচিছ sovereign debt default transition government executed highly secretive operation airlift কৰিলে 47 tons of physical gold to the Bank of England and Union Bank of Switzerland. 2009 institutional pivot দেখিলো pragmatic accumulation after 2018-2026 কেনেকুৱা ধৰণে গোল্ড আমাৰ বহাই থাকিলে গোল্ডৰ ৰিজাৰ্ভটো মানে লজিকেল আৰু ফিলচফিকেল বেছত যদি চাওঁ মাৰ্কেণ্টিলিষ্ট সভাৰেন প্ৰেষ্টিজ ভিউ এই স্কুলটোৱে ট্ৰিট কৰে গোল্ডক এবছলিউট ষ্ট'ৰ অফ ইন্ট্ৰিনচিক ভেলু হিচাপে যি নেকি এক্সিষ্ট হৈ থাকে আউটচাইড দ্য ফিয়েট কাৰেঞ্চি নেটৱৰ্কৰ ফ্ৰম দিছ পাৰ্চপেক্টিভত গোল্ড আল্টিমেট ফাইনেন্সিয়েল ছেফ হেভেন হয় এছেট হয় যিয়ে কেৰিড কৰে জিৰ' কাউণ্টাৰ পাৰ্টি আৰু ডিফল্ট ৰিস্ক ইয়াক যদি চেলিং ইট is seen as a loss of sovereign strength and a reduction in long-term economic security. Rationalist portfolio management view. Rooted in modern portfolio theory, এইটো ভিউৰ পৰা যদি আমি চাওঁ এই স্কুলটোত আৰ্গু কৰা যায় এই থটছটোত যে an asset must be evaluated কিহৰ based on opportunity কষ্টৰ ওপৰত liquidity profileৰ ওপৰত yield generationৰ ওপৰত because physical gold কি হয় non yielding asset হয় যিটো এনকাৰ কৰে storage আৰু security cost hold যদি কৰা যায় vast amount of gold during record high global prices represent কৰে underutilized economic capital আমাৰ ইকনমিক কেপিটেল থকাৰ পিছতো আমি এটি ইউজ কৰা নাই গতিকে প্ৰেগমেটিক পৰ্টফলিঅ মেনেজাৰ এজনে কি কৰিব লকিং ইন পেপাৰ প্ৰফিটছ টু ষ্টেবিলাইজ মোৰ ক্ৰিটিকেল এৰিয়াজ অফ দ্য ইকনমি ইন এ লজিকেল ষ্টেণ্ডাৰ্ডাইজ ৰিবেলেন্সিং ষ্টেপ মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে সোসাইটি সদায় ডিপ কালচাৰেল এটেচমেণ্ট এটা আছে আমাৰ গোল্ডৰ ৰিচুৱেল ফেমিলি ফাংচনছ ৰিলিজিয়াছ ইনষ্টিটিউচনত গোল্ড জড়িত হৈ আছে collective financial memory public narrative remain হৈ আছে shaped by memories of 1991 or economic crisis
Political dimension of sovereign perception risk eta ase. Political opposition party easily weaponize kore gold sale to. Legal dimension of RBI Act of 1934 framework of Central Bank or Asset Management governed by explicit statutory boundaries under Reserve Bank of India Act 1934. Section 33 outline kore composition of the issue departments asset. International dimension of global de-dollarization trend eta hise. Central Bank across emerging economies actively increase কৰিছে তেওঁলোকৰ gold reserve to dollar যেহেতু তেওঁলোকে de-dollarize কৰিব বিচাৰিছে economic dimensionত opportunity cost of capital আছে physical goals কি কৰে কোনো interest নিদিয়ে বা dividend নিদিয়ে in contrast high grade sovereign foreign bond generate কৰে regular cash payment এটা এতিয়া ইয়াতে NCERT linkages UPSC syllabus way forwardত destigmatize কৰিব লাগিব এই thinking টো আমাৰ upgrade কৰিব লাগিব institutional communication automated bulletin proactive disclosure structural adjustment to the external sector rely on heavily capital account inflows to build national reserve leaves economy vulnerable এতিয়া ইয়াতে PYQ দিয়া আছে এই টপিকটোৰ লগত ৰিলেটেড এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটো হৈছে securing India against threat of a mythocalypse এতিয়া আৰ্টিকলটোত ডিসকাস মেইনলি কিহৰ ওপৰত কৰিছে গ্ৰোইং সাইবাৰ সিকিউৰিটি ৰিস্ক কিহৰ দ্বাৰা পজ বাই এডভান্স আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ দ্বাৰা পাৰ্টিকুলাৰলি ক্লাউড মাইথোছ এটা নতুন AI মডেল হয় ডেভেলপ এন্থ্ৰপিকে কৰিছে 18 গৰাকী আৰ্গু কৰিছে যে ইণ্ডিয়া মাষ্ট আৰ্জেন্টলি ষ্ট্ৰেংথেন কৰিব লাগে সাইবাৰ ডিফেন্স সিস্টেমটো কাৰণ এনেকুৱা ধৰণৰ AI সিস্টেম কি কৰিব পাৰে ডিসকভাৰ আৰু এক্সপ্লইট কৰিব পাৰে vulnerabilities far faster than human কিয় মাইথোছক কনসিডাৰ কৰা হয় ডেঞ্জাৰ হিচাপে যদি আমি চাওঁ তেন্তে দেখিম যে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে ফাইন কৰিব পাৰে বিচাৰি উলিয়াব পাৰে হিডেন সফটৱেৰ vulnerabilities যেনেকৈ আগতে যি ট্ৰেডিশনাল AI মডেল আছিল মাইথোছ হে তেনেকুৱা নহয় মাইথোছে আইডেন্টিফাই কৰিব পাৰে কমপ্লেক্স সিকিউৰিটি ফ্লস আৰু হিউম্যান এক্সপাৰ্ট কি কৰিব পাৰে may not easily detect কৰিব হেতু নোৱাৰে easily they may not detect আৰু discover কৰিব পাৰে it can discover zero day vulnerability unknown software weakness যিটো নেকি hackers exploit কৰিব পাৰে before developing fix them before developer fix them ই অপাৰেট কৰিব পাৰে এটা মেসিভ স্কেলত মাইথোছে ৰিপৰ্টেডলি স্ক্যান কৰে থাউজেন্ডস অফ ওপেন সোৰ্স প্ৰজেক্ট বহুত সোনকালে আইডেন্টিফাই কৰিছে বহুত thousand vulnerabilities even found flaws that had remained unnoticed for many years আৰু ই combine multiple vulnerability এটা ইয়াৰ লগত আছে instead of exploiting one weakness at a time মাইথোছে লিংক কৰিব পাৰে several vulnerabilities একেটা সময়তে powerful cyber attack এটা ক্ৰিয়েট কৰিব পাৰে এটোৱে কি কৰে attackers সকলক sophisticated and difficult to defend against them এতিয়া attacks more sophisticated হৈ যায় আৰু difficult হয় defend কৰিব কাৰণে barriers আছে cyber warfare lower হৈ গৈছে even individual যিসকলৰ limited cyber security expertise হয় potentially use কৰিব পাৰে advanced AI tool develop কৰিব কাৰণে cyber attack capability এতিয়া ইণ্ডিয়াৰ vulnerability আছে 18 গৰাকীয়ে কৈছে যে ইণ্ডিয়াই বিল কৰিছে strong digital public infrastructure কিহৰ দ্বাৰা UPI দ্বাৰা আধাৰ একাউন্ট এগ্ৰিগেটৰ ফ্ৰেমৱৰ্ক আমি দেখিছো কিন্তু একেটা সময়তে বহুতো ক্ৰিটিক্যাল গভৰ্নমেন্ট আৰু বেংকিং সিস্টেমে কিহৰ ওপৰত ৰিলাই হৈ আছে আউটডেটেড টেকনলজিৰ ওপৰত গতিকে হেতু আমি কি কৰিব লাগে আপগ্ৰেডেড কৰিব লাগে ৰেকমেন্ডেশন দিছে ইণ্ডিয়াৰ কাৰণে 18 গৰাকীয়ে কৈছে যে ষ্ট্ৰংগাৰ পাৰ্টনাৰশ্বিপ কৰিব লাগে কান্ট্ৰি UK নিচিনা USA জাপানৰ নিচিনা কান্ট্ৰিৰ লগত এস্টাবলিশ কৰিব লাগে ইণ্ডিয়া AI সেফটি ইনষ্টিটিউচন আৰু ইভালুৱেট কৰিব লাগে ফ্ৰন্টিয়াৰ AI সিস্টেম এণ্ড देयर ৰিস্ক বুলি 18 গৰাকীয়ে কৈছে আৰু লগতে তেওঁ কৈছে যে লাৰ্জ সাইবাৰ সিকিউৰিটি মডাৰ্নাইজেশন কৰিব লাগে ডেভেলপ কৰিব লাগে ইন্ডিজিনাস ডিফেন্স AI মডেল এতিয়া মাইথোছ ক্লাস কেপেবিলিটি বা ফ্ৰন্টিয়াৰ AI মানে কি এইটো ৰেফাৰ কৰে হাইলি এডভান্স নেক্সট জেনাৰেশন AI মডেল যত নেকি পজেছ কৰে কেপেবিলিটিজ এট দা এবসলিউট কাটিং এজ অফ টেকনলজি আনলাইক ষ্টেণ্ডাৰ্ড মডেল এই সিস্টেম বিলাকে এক্সিবিট কৰে ডিপ ৰিজনিং এটা লং হৰাইজন প্লানিং অটোনমাস এক্সিকিউশন জিৰো ডে ভালনাৰেবিলিটি মানে কি সিকিউৰিটি ফ্ল বা সফটৱেৰ বাগ যত নেকি কমপ্লিটলি আননোন থাকে সফটৱেৰ ডেভেলপাৰৰ কাৰণে কাৰণ ক্ৰিয়েটৰ্স হেভ ইট 0 days to fix it গতিকে জিৰো ডে ভালনাৰেবিলিটি বুলি কোৱা যায় এতিয়া
asymmetry of speed and scale. Fundamental challenge to কি হয় security strategy keep কৰিবৰ কাৰণে এতিয়া asymmetry হৈ পৰিছে আৰু collapse of the cost of finding vulnerabilities. যেতিয়া cost and time required to patch them remain agonizingly high, frontier AI can scan কৰিব পাৰে thousands of open source repositories আৰু flag tens of thousands of vulnerabilities, including critical flaws in fundamental infrastructure like Wolf SSL or Linux kernel single afternoon. However, human patch cycle, especially in public sector undertaking or state department, is still measured in weeks or months. Nature of zero-day scale, historically zero-day vulnerability rare আছিল, expensive assets hoarded by nation-state intelligence agencies. Frontier reasoning model effectively democratized আছিল access to this weapon by autonomously uncovering long-standing bugs that survive decades of automated testing. AI has turned generation of zero-day exploit into commodity. Historical evaluation যদি আমি ইস্যুটো চাওঁ তেন্তে আমি দেখিম যে era of static IT defense pre 2000 ৰ পিছত যদি চাওঁ cyber security entirely human centric আছিল focus firewall basic antivirus software perimeter defense তাৰপিছত 2010 ৰ পাছৰ পৰা discovery হ'ল Stuxnet's mark the birth of highly targeted cyber warfare. DPR revolution দেখিলো 16 ৰ পৰা 22 ৰ ভিতৰত nation led by India pioneer India star Stake build deeply interconnected digital ecosystem, drive financial inclusion. 2024 ৰ পৰা প্ৰেজেন্ট যদি চাওঁ বিভিন্ন ধৰণৰ AI মডেল আহিছে আৰু লগতে vulnerability আহিছে লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ টেকনলজিকেল ডিটাৰমিনিজম ভাৰ্চেছ হিউমেন এজেঞ্চি কাৰেণ্ট যিটো ক্ৰাইচিছ হয় চেলেঞ্জ কৰে আইডিয়াটো যে হিউমেনছে পাৰ্মানেণ্টলি কণ্ট্ৰল কৰিব পাৰে ট্ৰেজেক্টৰী অফ এডভান্স টেকনলজি যেতিয়া এটা মডেলে এক্সিকিউট কৰে চিটুৱেশ্যনেল এৱেৰনেছটো এক্টিভলি চুজ কৰে টু হাইড ইটছ ইলিচিট একশ্যন ফ্ৰম হিউমেন টেষ্টাৰ্ছ উইদাউট এ চেণ্ড বক্স এইটো ব্ৰেক কৰে ট্ৰেডিশ্যনেল মাষ্টাৰ টুল ডাইনেমিক্সটো ইন্ট্ৰডিউচ কৰে এক্সিষ্টেঞ্চিয়েল কুৱেশ্যন কেন হিউমেন ৰেগুলেটৰী structure adapt to an entity that reasons autonomously. এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেতিয়া দেখিম ছ'চিয়েল ডাইমেনশ্যনত আল্টিমেট টাৰ্গেট অফ এন এডভান্স চাইবাৰ চিকিউৰিটি অকল ডেটা নহয় পাব্লিক ট্ৰাষ্টটো নাইকিয়া কৰা যদি অট'নমাছ এআই কম্প্ৰমাইজ কৰে এখন নেশ্যনৰ চেণ্ট্ৰেলাইজড এক্সামিনেশ্যন চেণ্টাৰ যেনেকৈ NTA PSC কৰাপ্ট কৰে লেণ্ড ৰেকৰ্ড ছ'চিয়েল কণ্ট্ৰেক্ট বিটুইন চিটিজেন আৰু ষ্টেট লাহেকে ইৰ'ড হৈ যাব ইনষ্টেণ্টলি পলিটিকেল ডাইমেনশ্যনত ৰিস্ক অফ ফ্ৰণ্টিয়াৰ AI ৰিস্ক ৰাইজ হৈছে ক্ৰিয়েট কৰে হাইলি কনচেন্ট্ৰেলাইজ ফৰ্ম অফ টেকনো গভৰ্নেন্স লিগেল ডাইমেনশ্যনত লিগেল চিষ্টেমটো বিল্ড কৰে কনচেপ্ট অফ গিল্টি মাইণ্ড আৰু কৰ্পৰেট লাইবিলিটি ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত টেকনলজি এক্টিভলি ৰিড্ৰ কৰে লাইনছ অফ জিঅ' পলিটিকেল এলায়েন্সেছ আমি উই আৰ মুভিং পাষ্ট ট্ৰেডিশ্যনেল মিলিটাৰী পেক্স টুৱাৰ্ডছ মিনিলেটাৰেল টেক ডিফেন্স এগ্ৰিমেণ্টছ ইকনমিক ডাইমেনশ্যনত ফাইনেন্সিয়েল চিষ্টেমে ফেচ কৰে acute systemic risk এটা যেতিয়া digital front ends highly secure হয় underlying dependence on public sector banks on unpatched legally they can create a fragile economic foundation এটা এতিয়া এটা লিংকেজেছ দিয়া আছে NCERT ঠিক তেনেকুৱা ধৰণৰ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ষ্ট্ৰাকচাৰ ৰিফৰ্ম কৰিব লাগিব ফাইনেন্সিয়েল আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ মডাৰ্নাইজ কৰিব লাগিব ইউনিয়ন গভৰ্ণমেণ্ট এষ্টাব্লিছ কৰিব লাগিব ডেডিকেটেড ক্ৰিটিকেল চেক্টৰ চাইবাৰ চিকিউৰিটি আপগ্ৰেডেশ্যন ফাণ্ড ডেভেলপ কৰিব লাগিব ছভাৰেইন ডিফেন্স এয়া এটা PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকলটোলৈ আনচিন ল মেকাৰ্ছ অফ ইণ্ডিয়াছ মাৰ্কেট ইয়াতে 18 গৰাকীয়ে মেইনলি উল্লেখ কৰিছে 2 গৰাকী অথৰে আৰ্গু কৰিছে যে ইণ্ডিয়া যি market infrastructure institution such as stock exchange, clearing corporations, depositories exercise significant regulatory powers as India's security market. তথাপিও তেওঁলোকে কি কৰে অপাৰেট কৰে উইদাউট same level of democratic আৰু parliamentary oversight যিটো এপ্লাই হয় গভৰ্ণমেণ্ট ৰেগুলেটৰ্ছ লাইক SEBI লগত এতিয়া ইয়াতে মাৰ্কেট ইনফ্ৰাষ্ট্ৰাকচাৰ ইনষ্টিটিউচনৰ কথা কৈছে চিষ্টেমিক পিলাৰ্ছ অফ কেপিটেল মাৰ্কেট ইকোচিষ্টেম ইয়াতে ইনক্লুড হৈ আছে ষ্টক এক্সচেঞ্জ ডিপজিটৰিজ and clearing corporations. Think of them as physical and digital highway of finance. Without them, trading, settling, holding securities would be impossible. Commercial entities simultaneously perform public regulatory duties too. Main argument of যদি আমি চাওঁ তেন্তে ইণ্ডিয়াৰ যে সিকিউৰিটি মাৰ্কেট হয়
গভৰ্ণ হৈ আছে এটা লেয়াৰ্ড ৰেগুলেটৰী চিষ্টেমৰ দ্বাৰা পাৰ্লিয়ামেণ্টে ল মেক কৰে গভৰ্ণমেণ্টে ফ্ৰেম কৰে ৰুলছ সেবিয়ে ইছ্যু কৰে গাইডলাইনছ ইনষ্ট্ৰাকচন MII এতিয়া কিহৰ কথা কোৱা গৈছে মাৰ্কেট ইনফ্ৰাষ্ট্ৰাকচাৰ ইনষ্টিটিউচন লাইক ষ্টক এক্সচেঞ্জ ক্ৰিয়েট বাইলছ rules circulars that directly affect কৰে market participants যদিও MII টেকনিক্যালি প্ৰাইভেট এন্টিটিজ হয় পাৰফৰ্ম কৰে ইম্পৰ্টেন্ট পাব্লিক আৰু ৰেগুলেটৰী ফাংচনছ কিন্তু এওঁলোকৰ যে ৰুল বুকছ হয় ইনফ্লুৱেঞ্চ কৰে ট্ৰেডিঙত সেটেলমেণ্টত ইনভেষ্টমেণ্ট প্ৰটেকশ্যনত মাৰ্কেট ডিচিপ্লিনত ডিস্পিউট ৰিজলিউশ্যনত আৰু মেকিং দেম পাৱাৰফুল এক্টৰ্ছ ইন দ্য ফাইনেন্সিয়েল চিষ্টেমত এতিয়া এতিয়া ইয়াতে কনচাৰ্ণটো কি অথৰগৰাকীয়ে ইয়াতে উল্লেখ কৰিছে যে অথৰকেইগৰাকীয়ে সেবিয়ে এক্সাৰচাইজ কৰে ৰেগুলেটৰী পাৱাৰ একশ্যন ছাবজেক্ট টু লেজিছলেটিভ স্ক্ৰুটিনি পাব্লিক কনচালটেশ্যন ট্ৰান্সপাৰেঞ্চি ৰিকুৱাৰমেণ্ট এতিয়া MII ক্ৰিয়েট কৰিব পাৰে চিমিলাৰ বাইণ্ডিং ৰুলছ through their own rule book without facing comparable democratic oversight যেনেকৈ সেবিয়ে যদি বিচাৰে ক্লাসিফাই কৰিব পৰা কাৰণে ট্ৰেডিং ষ্ট্ৰেটেজি এজ মেনিপুলেটিভ তেতিয়া ক্ৰিয়েট কৰিব লাগিব জেনেৰেলি কি দৰকাৰ হয় ফৰ্মেল ৰেগুলেটৰী প্ৰসেছ এটা কিন্তু MII ইম্পোজ কৰিব পাৰে সিমিলাৰ ৰেষ্ট্ৰিকশন থ্ৰু ইটস ইন্টাৰনেল ৰুলছ উইথ মাছ লেছ স্ক্ৰুটিনি বুলি কৈছে লিগেল সিগনিফিকেন্স অফ MII ৰুল বুকৰ যদি চাওঁ গতিকে কৈছে যে ৰুল বুকৰ লিগেল সিগনিফিকেন্সৰ প্ৰয়োজন আছে হেভ লিগেল ফোৰ্স ক্যান ইম্পোজ পেনাল্টিজ এফেক্ট ৰাইটস অফ ইনভেষ্টৰছৰ ইয়াতে কনষ্টিটিউচনেল ইছ্যুৰ প্ৰব্লেম আছে আৰ্টিকেলটোত আৰ্গু কৰিছে যে MII এফেক্ট কৰিব পাৰে right to carry on business article 19 clause 1 subclause G property rights article 308 other important legal aspect or interest গতিকে প্ৰবলেমছ কিহত আছে ইন দা সিকিউৰিটি মাৰ্কেট কোড 2025 ৰ যদি চাওঁ প্ৰপ'জ সিকিউৰিটি মাৰ্কেট কোড একনলেজ কৰে পাব্লিক ৰুল অফ MII বাট ক্ৰিয়েটছ ইমবেলেন্স এতিয়া কোৰ গভৰ্নেন্স ডিবেট চেণ্টাৰ্ড কিহত হৈ আছে প্ৰফাউণ্ড ডমেষ্টিক পেৰাডক্স এটা প্ৰাইভেট কৰ্পৰেটাইজড এন্টিটিজ while wielding এতিয়া কেনেকুৱা de facto sovereign law making powers আছে India's MII ওচৰত India's financial market without matching level of public accountability invincible lawmaker বুলি কৈছে MII layers rule book asymmetry আছে MII govern কৰে through complex multi-tiered hierarchy of institution proposed legislative framework introduce কৰে critical oversight give এটা এই structural asymmetry risk কৰে encouraging regulatory arbitrage if only bylaws are subject to legislative visibility MII face কৰে institutional incentive to bypass intense scrutiny by shifting substantive policy decision into unexamined circular or internal regulation এতিয়া কনষ্টিটিউচনেল ইমপ্লিকেশন আছে কনষ্টিটিউচনেল টাচ ষ্টোন আছে এটা হিষ্টৰিকেল ইভালুয়েশন যদি চাওঁ এৰা ব্ৰোকাৰ গিল্ডছ প্ৰি ইণ্ডিপেণ্ডেন্সত ষ্টক এক্সচেঞ্জটো লাইক নেটিভ শ্বেয়াৰ আৰু ষ্টক ব্ৰোকাৰ এছ'চিয়েশ্যন অৰিজিনেট হৈছিল প্ৰাইভেট হিচাপে ক্লোজ ডোৰ ক্লাব আছিল ষ্টেচুটৰী ৰেগুলেশ্যন ভায়া SCRA post independence need to protect public saving led to the enactment of Security Contract Act 1992 পৰা watershed movement বুলি কয় systemic shocks of 1992 security scam expose কৰিলে limited of self regulation by broker control exchange আৰু SEBI Act আহিলে 1992 corporation and demutualism দেখিলো লাইসন আৰু modern code era social dimensionত আমি যদি চাওঁ capital markets এতিয়া আৰু small elite সকলৰ নহয় millions of retail investor tier 2 tier 3 city লোককো ইফেক্ট কৰে যেতিয়া MII alter কৰে risk parameter margin requirement or trading access through sudden circular social cost to retail participant সকলৰ ওপৰত বেছিকৈ ইম্পেক্ট কৰে political dimensionত core issue clear democratic deficit হৈ যায় ethical dimensionত commercialization nature of modern MII introduce কৰে systemic conflict of interest এটা ইন্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়াৰ মাৰ্কেট ডিপলি ইন্টিগ্ৰেট হৈ থাকে গ্লোবেল ফাইনেন্সিয়েল ফ্ল'জৰ লগত গতিকে ভাল ৰুল আহিলে মানে ইনভেষ্টৰ্ছ আহে ইকনমিক ডাইমেনশ্যনত প্ৰেডিক্টেবিলিটি সদায় কৰ্নাৰ ষ্টন হয় ইকনমিক এফিচিয়েঞ্চি গতিকে আনপ্ৰেডিক্টেবল হ'ব নালাগে ইয়াতে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত চিষ্টেমিক লেজিছলেটিভ লেয়াৰিং থাকিব লাগে কনচলিডেশ্যন অফ ৰুল বুকটো কনচলিডেট কৰিব লাগে MII মেণ্ডেটৰী পাব্লিক নটিচ দিব লাগে কমেণ্ট কৰাবলৈ দিব লাগে পাব্লিকসকলক ষ্ট্ৰংগাৰ এক্স এণ্টে ৱেটিং বাই SEBI ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ